অসমৰ হুজাই যমুনা মুখৰ কমৰ উজ জামান নামৰ সন্ত্ৰাসবাদীজন আজি উত্তৰ প্ৰদেশৰ কানপুৰত গ্ৰেপ্তাৰ কৰা হয়। কাশ্মীৰৰ নিষিদ্ধ বিদ্ৰোহী সংগঠন হিজবুল মুজাহিদৰ সদস্য সন্ত্ৰাসবাদী কমৰ উজ জামান ডক্টৰ হুৰেৰা হিচাপে পৰিচিত। ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা নিয়াৰ সহযোগত উত্তৰ প্ৰদেশৰ আৰক্ষীয়ে কানপুৰৰ শিৱনগৰৰ পৰা সন্ত্ৰাসবাদী কমৰ উজ জামানক গ্ৰেপ্তাৰ কৰে। সন্ত্ৰাসবাদী জামান বৰ্তমান কানপুৰ আৰক্ষীৰ জিম্মাত। জানিব পৰা মতে জামানে আৰক্ষীৰ জেৰাত নিজকে হিজবুল মুজাহিদৰ সদস্য বুলি স্বীকাৰ কৰাৰ লগতে গণেশ চতুৰ্দশীত পুতাহাটৰ পৰিকল্পনা কৰাৰ কথাও উল্লেখ কৰিছে। উল্লেখ্য যে চলিত বছৰৰ 8 এপ্ৰিলৰ ছচিয়েল মিডিয়াত AK-47ৰ সৈতে কমৰ উজ জামানৰ ফটো প্ৰকাশ পাইছিল। 2007 চনৰ কাশ্মীৰৰ ওচামা নামৰ এজন লোকৰ সহযোগত জামানে হিজবুল মুজাহিদিনৰ যোগ দিছিল। 2013 চনৰ পৰা জম্মু কাশ্মীৰৰ কৃষ্ণাবামত জিলাত বাস কৰি আছিল আৰু পৰিয়ালৰ লোকক ফুটপাথত কাপোৰ বিক্ৰী কৰি থকা বুলি জানিবলৈ দিছিল। কেইসময়ত জম্মু আৰু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লাই এক টুইটাৰৰ যোগে এই তথ্য নিশ্চিত কৰিছিল যে তেওঁ সুৰক্ষাৰ দায়িত্বত থকা বিষয়াসকলে জামানক শ্ৰীনগৰৰ আশে পাশে থকা বুলি জানিব দিছিল। ছচিয়েল মিডিয়াত প্ৰকাশ পোৱা জামানৰ ফটোখনে অসমত তীব্ৰ চাঞ্চল্যকৰ সৃষ্টি কৰিছে। News Tech Report, Eddie 365 Live.